নমস্কাৰ বন্ধুসকল, মই বসন্ত, আপোনালোকক মোৰ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম লোৱাৰ প্ৰাইমেৰী টেটৰ কাৰণে লেংগুৱেজটোত যি ইংৰাজী বিষয়টো আছে সেই ইংৰাজী বিষয়ৰ চিলেবাছত কি কি কণ্টেণ্ট আছে সেইখিনি মই আপোনালোকক স্ক্ৰীণত দেখুৱাব বিচাৰিম। আৰু আপোনালোকে যদিহে অসমত হ'ব লগা এই টেট পৰীক্ষাৰ নতুন চিলেবাছটো পোৱা নাই তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টোৰ পৰা চাই ল'ব পাৰিব, আপোনালোকে নোট কৰি ল'ব, তেতিয়া ভাল হ'ব। আৰু আপোনালোকক কৈ লওঁ যে টেটৰ সম্পৰ্কত বিভিন্ন ধৰণৰ খা খবৰৰ লগতে টেট পৰীক্ষালৈ প্ৰস্তুতিৰ কাৰণে মই ধাৰাবাহিকভাৱে ভিডিঅ' দি আছোঁ। আপোনালোকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, জল্দি ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। এতিয়া আপোনালোকক মই চিলেবাছটো দেখাইছোঁ স্ক্ৰীণত আৰু এইখিনিতে কৈ লওঁ, আপোনালোকে লোৱাৰ প্ৰাইমেৰী টেটৰ কাৰণে লেংগুৱেজ ৱানত আপোনালোকে নিজৰ মাতৃভাষাটো চইচ কৰিব আৰু লেংগুৱেজটো কোনো চইচ কৰিব নালাগে, সেইটো সকলোৰে কাৰণে একেই হয়, লেংগুৱেজটোতো ইংলিছ হ'ব। এতিয়া প্ৰথমতে কি আছে চাওঁ, আপোনালোকক এইখিনি মই মনত পেলাই দিওঁ যে আপোনালোকে 30 নম্বৰৰ আচলতে 30টা প্ৰশ্ন আহিব, প্ৰতিটোতে 1 নম্বৰ থাকিব, কোনো নিগেটিভ মাৰ্ক নাথাকে। গতিকে মাল্টিপল চইচ কুৱেশ্যন থাকিব, মানে 4টা দি থ'ব, তাৰে কোনটো শুদ্ধ সেইটো বাছি উলিয়াব লাগিব। গতিকে ইয়াতে দেখিছে আপোনালোকে স্ক্ৰীণত 30টা প্ৰশ্ন। প্ৰথমতে কি আছে চাওক, পেডাগজি অফ লেংগুৱেজ টিচিং, ভাষা শিক্ষাৰ মানে শিক্ষণ বিজ্ঞান বা শিক্ষণ শৈলীটো প্ৰথমতে দিছে। ইয়াতে কি কি আছে চাওক, প্ৰথমতে আছে 1 নম্বৰত আছে ডেভেলপমেণ্ট অফ 4 স্কিল, 4টা যি কৌশল আছে, সেই যিকেইটা লিষ্টিং, স্পিকিং, ৰিডিং, ৰাইটিং, সেই তাৰ সেইকেইটাৰ মানে সেই 4টা স্কিলৰ ডেভেলপমেণ্টৰ ওপৰত প্ৰথমতে আপোনালোকে অধ্যয়ন কৰিব লাগিব। এতিয়া অসমীয়া মানে লেংগুৱেজ ৱানত যে আছামিজ আছে তাৰ লগত মিলে কথাটো, লেংগুৱেজ ৱানৰ আছামিজতো এনেধৰণেই আছে। তাৰ 2 নম্বৰত আছে এলিমেণ্টছ অফ লেংগুৱেজ, প্ৰিলিমিনেৰী কনচেপ্ট অফ লেংগুৱেজ ফাংচনছ। 3 নম্বৰত আছে লাৰ্ণিং এণ্ড ইকুইজিশ্যন। 4 নম্বৰত আছে ভোকেবুলাৰী ডেভেলপমেণ্ট, অব্লিক ষ্ট্ৰাকচাৰ অফ চেণ্টেন্স। 5 নম্বৰত আছে টিচিং লাৰ্ণিং মেটেৰিয়েলছ ইন ইংলিছ। 6 নম্বৰত আছে কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ এছেছমেণ্ট, এছেচিং দ্য 4 স্কিলছ, লিষ্টিং, স্পিকিং, ৰিডিং, ৰাইটিং। আপোনালোকে এইসমূহ আপোনালোকে পঢ়িবলৈ হ'লে DLEDৰ যি 2 বছৰীয়া পাঠ্যক্ৰম আছে তাতে আপোনালোকে ইংৰাজী বিষয়ৰ পাঠ্যপুথি চাব, এই কথাখিনি তাত আপোনালোকে পঢ়িবলৈ পাব, বুজি পাইছে নিশ্চয়। ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যনৰ যি 2 বছৰীয়া পাঠ্যক্ৰম আছে সেই পাঠ্যক্ৰমত বিশেষকৈ আপোনালোকক কওঁ, SC ERTৰ অধীনত যি DLED কোৰ্চ আছে তাত ইংৰাজী 2টা বিষয় আছে, মানে ইংৰাজী 2খন পেপাৰ হয়। আৰু NIS-ৰ অধীনত যিসকলে DLED কৰিছে তাত এইখিনি ইমান নাপাব, অসমীয়াতহে পাব, কিন্তু ইংৰাজীত আচলতে ইংৰাজী বিষয়টো NIS-ৰ অধীনত DLED কৰাসকলৰ নাই। গতিকে SC ERTৰ অধীনত যিসকলে DLED কৰিছে DLED কৰাৰ পাঠ্যপুথি চাব, এইকেইটা আপোনালোকে বিচাৰি পাব। নেক্সট আপোনালোকক মই কৈছোঁ মেথডৰ ওপৰত চাওক, মেথড 1 নম্বৰত আছে এপ্ৰ'চেছ, মেথডছ, টেকনিক্স এণ্ড ষ্ট্ৰেটেজিছ। গতিকে পেডাগজি অফ লেংগুৱেজ টিচিং, তাৰপিছত আছে মেথড, নেক্সট আছে গ্ৰামাৰ কি কি আছে সেইটো চাওক, পাৰ্ট অফ স্পীচ আছে, ইউজ অফ নাউন, এডজেক্টিভ এণ্ড এডভাৰ্ব, এইকেইটা আপোনালোকে চাব লাগিব। 2 নম্বৰত আছে জাম্বলেডৰ অব্লিক চেণ্টেন্স। 3 নম্বৰত আছে কাৰেক্ট ফৰ্ম অফ ভাৰ্ব পেন টেন্স। 3 নম্বৰত কি দেখিলে, 3 নম্বৰত ক'লোঁ, 4 নম্বৰত আছে ভাৰ্ব এণ্ড ফ্ৰেজেছ। 5 নম্বৰত আছে আৰ্টিকুল অব্লিক ডিটাৰমিনাৰ্ছ। 6 নম্বৰত আছে চেনেনেমছ এণ্ড এণ্টনেমছ, আপোনালোকে দেখিছে। 7 নম্বৰত আছে প্ৰিপজিশ্যন, 8 নম্বৰত আছে পাংচুৱেশ্যন, 9 নম্বৰত আছে কুৱেশ্যন পেটাৰ্ণ অব্লিক WH কুৱেশ্যন এণ্ড টেক কুৱেশ্যন। 10 নম্বৰত আছে চেণ্টেন্স পেটাৰ্ণ অব্লিক টাইপছ অফ চেণ্টেন্স। 11 নম্বৰত আছে কি আছে চাই লৈছোঁ মই, ইয়াতে অলপ মানে আখৰবোৰ সৰু সৰু হোৱাৰ কাৰণে অকণমান কষ্ট হৈছে পঢ়িবলৈ, কণ্ট্ৰেক্টেড ফৰ্ম। 12 নম্বৰত আছে কানেক্টৰ্ছ অব্লিক লিংকিং ৱৰ্ডছ, ইউজ অফ বাট এণ্ড এটচেট্ৰা, এইখিনি ইংৰাজী ব্যাকৰণত আপোনালোকে পাব, ইংৰাজী ব্যাকৰণত এইখিনি কথা পাব, আপোনালোকে তাৰপৰা আপোনালোকে চাই ল'ব পাৰিব। আৰু গতিকে ইংৰাজীৰ মূলত চিলেবাছটো এইটোৱে, এইটো লোৱাৰ পাৰ্মিৰ কাৰণে। ইয়াৰে 2 এটা কথা আপোনালোকে হয়তো 1 গ্ৰামাৰ নাপাব পাৰে, আপোনালোকে বিচাৰি চাব। আৰু যিহেতু পৰীক্ষা খুব কম দিনতে হ'ব, আপোনালোকে চিলেবাছ ৱাইজ পঢ়িবলৈ চেষ্টা কৰক।
এই সিলেবাছ আপোনালোকে লিখি লওক আৰু আপোনালোকক মই এইখিনিতে কৈ দিওঁ যে মাৰ্কেটত সিলেবাছ ৱাইজ গাইডবুক এতিয়া এভেইলেবল হোৱা নাই, মানে অহাই নাই এতিয়ালৈকে, আজি 3 ছেপ্টেম্বৰ। গতিকে আপোনালোকে কেইদিনমান বাট চালেহে তেনেধৰণৰ গাইডবুক পাব, আৰু আগতে যিবিলাক গাইডবুক ওলাইছে আপোনালোকে সিলেবাছটো মিলাই পঢ়িব, সিলেবাছ য'ত আছে সিলেবাছৰ মতে আপোনালোকে পঢ়িবলৈ চেষ্টা কৰিব। যিহেতু কম সময়তে আপোনালোকে অধিক কথা পঢ়িব লাগিব, গতিকে এই সিলেবাছ ফলো কৰি পেলাই আপোনালোকে টপিকবিলাক বিচাৰি ল'ব। আজিলৈ ইমান এটা সামৰণি মাৰিব বিচাৰিছোঁ আৰু অন্য এটা ভিডিঅ'ত আপোনালোকক মই অন্যান্যখিনি সিলেবাছো দিম। তাৰোপৰিও আপোনালোকৰ যিখিনি প্ৰশ্ন আছে ডি এল এডৰ অনলাইন কৰা আৰু টেটৰ সম্পৰ্কে অনলাইনৰ বিভিন্ন ধৰণৰ আপোনালোকৰ সমস্যা ইত্যাদি লৈ মই পুনৰ আপোনালোকৰ কাৰণে ভিডিঅ' প্ৰস্তুত কৰিম আৰু অন্যান্য সিলেবাছখিনি দিম, আৰু সাজু হ'ব পৰাকৈ, মানে পৰীক্ষালৈ সাজু হ'ব পৰাকৈ আপোনালোকক মই বিভিন্ন প্ৰশ্ন আগতেও দি আছোঁ, আকৌ আগলৈও দিম। আপোনালোকে এটা কাম কৰিব, এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই এটা লিংক দি থৈছোঁ যে টেট সম্পৰ্কীয় সকলোবোৰ ভিডিঅ' পাবলৈ তলৰ লিংকত ক্লিক কৰক বুলি। আপোনালোকে সেই লিংকটোত এবাৰ ক্লিক কৰিব, গোটেইখিনি ভিডিঅ' একেলগে পাব। আৰু মোৰ এই চেনেলতে যথেষ্ট সংখ্যক টেটৰ লগত জড়িত ভিডিঅ' দিছোঁ, বহুখিনি প্ৰশ্ন তাত সোমাই আছে। আৰু মই নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন বা NCTৰ শেহতীয়া চিলেবাছ মতে আপোনালোকক আচলতে প্ৰশ্নখিনি দিছিলোঁ। আপোনালোকে সেই লাইভ ক্লাছবিলাক চাব, তেতিয়া বহুত উপকৃত হ'ব পাৰিব। ভিডিঅ'তে এইখিনি মুহূৰ্তলৈকে চাই থকাৰ কাৰণে ধন্যবাদ জনাইছোঁ। থেংক ইউ ফৰ ৱাচিং। জয় অসম।